অৰ্থংশ বিশ্বাস কৰে যে ইয়াৰ ফলত জীৱনৰ অন্তিম ক্ষণ পৰ্যন্ত তেওঁলোকৰ দুঃচিন্তাৰ ওৰ নপৰে আশাৰ শত শত জালত আবদ্ধ হৈ কাম আৰু ক্ৰোধৰ বৰ্ষৱৰ্তী হৈ তেওঁলোকে কেৱল ইন্দ্ৰিয়ৰ কামনা চৰিত্ৰাৰ্থ কৰিবৰ বাবে অন্যায়েৰে ইম পে মনোম ইতি পুনৰ্ধনম অশম হত শত্ৰু হনিশ্যে সপৱানি ঈশ্বৰা আহম আহম ভিদ্ধমিতা আখৰিক প্ৰকৃতিৰ মানুহবিলাকে ভাবে আজি ইমান খিনি ধন আছে আৰু মোৰ পৰিকল্পনা অনুসৰি আৰু ধন লাভ কৰিম মোৰ এতিয়া ইমানখিনি আছে আৰু এইখিনিয়ে ক্ৰমে ক্ৰমে বাঢ়ি গৈ বহুতখিনি হবগৈ তেওঁ মোৰ শত্ৰু তেওঁক মই নিহত কৰিলো আৰু মোৰ আন শত্ৰুবিলাককো নিহত কৰি মই সকলোৰে গৰাকী ঈশ্বৰ মইয়ে ভোগ কৰোঁ তেওঁ মই সিদ্ধপুৰুষ শক্তিশালী আৰু সুখী মই আটাইতকৈ চহকী মানুহ আৰু অভিজাত আত্মীয় স্বজনে মোক বেৰি আছে মোৰ নিচিনা শক্তিশালী আৰু সুখী আন কোনো নাই মই যজ্ঞ কৰিম দান দক্ষিণা দিম সেইদৰে আনন্দ কৰি থাকো এইদৰে মানুহবিলাক অজ্ঞানৰ দ্বাৰা বিভ্ৰান্ত হয় অনেক চিত্ৰ বিভ্ৰান্তা মোহালৃতা ৰসক্ত কামা ভোগেশী নাৰকে অ চুচৌ এইদৰে নানান চিন্তাৰ দ্বাৰা বিভ্ৰান্ত আৰু মহৰ জালত আৱদ্ধ হৈ ইন্দ্ৰিয়ৰ সুখত প্ৰবল ভাৱে আসক্ত হোৱাৰ বাবে তেওঁলোক লেতেৰা নৰকত পতিত হয় আখুৰি প্ৰকৃতিৰ মানুহ বহুত আছে আৰু প্ৰত্যেকেই বাকী বিলাকৰ শত্ৰু এই শত্ৰুতা ক্ৰমে আৰু গভীৰ হৈ পৰে প্ৰথমে দুজন ব্যক্তিৰ মাজত শত্ৰুতা হয় তাৰ পাছত দুটা পৰিয়ালৰ মাজত তাৰ পাছত দুখন সমাজৰ মাজত আৰু অৱশেষত দুখন ৰাষ্ট্ৰৰ মাজত ফলত সমগ্ৰ পৃথিৱীতে নিৰন্তৰভাৱে সংঘৰ্ষ যুদ্ধ আৰু শত্ৰুতা চলি থাকে প্ৰত্যেকজন আখৰিক প্ৰকৃতিৰ মানুহে ভাবে যে আন সকলোকে বৰ্জন কৰিও তেওঁ অকলেই বৰ্তি থাকিব পাৰিব আত্মা স্তব্ধ আত্মভিমানী নম্ৰতা ৰহিত ধন আৰু সন্মানৰ গৰ্বত মতলীয়া এই লোকসকলে মনত দাম্ভিকতা লৈ কোনো নিৰ্দিষ্ট বাধা বিঘিনি নমনাকৈ এনে কিছুমান যজ্ঞ কৰে যিবিলাক যজ্ঞ কেৱল নামতহে যজ্ঞ অহংকাৰ অভ্যসূয়কা মিথ্য অহংকাৰ বল দৰ্প কামভাৱ আৰু ক্ৰোধৰ দ্বাৰা বিভ্ৰান্ত হৈ আখৰিক প্ৰকৃতিৰ মানুহবিলাকে নিজৰ দেহত আৰু আন দেহতো অৱস্থিত পৰম পুৰুষ পৰমেশ্বৰক ঈষা কৰে আৰু প্ৰকৃত ধৰ্মক নিন্দা কৰে তান আহমা নাৰা ধমা না ক্ষিপামী অজশ্ৰা আচুৰি চেৱায়ু যিবিলাক বিদ্বেষ পৰায়ণ নিস আৰু নৰাধম সেইবিলাকক মই চিৰকালৰ বাবে সংসাৰ সমুদ্ৰলৈ ঠেলি দি বিভিন্ন আখৰিক প্ৰকৃতিৰ প্ৰাণীৰ গৰ্ভত জন্ম লৈ থাকিবলৈ দিওঁ আমি আপন্না জন্মণি জন্মণি মা মা প্ৰাপ্য এ বা কণ্টেয় তি আধমাম গতিম সেই কণ্টেয় বাৰে বাৰে আখৰিক স্বভাৱৰ প্ৰাণীৰ মাজত জন্ম লৈ লৈ তেনে মানুহবিলাক কেতিয়াও মোৰ ওচৰ চাপিব নোৱাৰা হয় আৰু তাৰ পাছত একেবাৰে লাভ কৰিবলগীয়া হয় ত্ৰিৱিধাম নৰকশ্য ইদম দ্বাৰম নাচনম আত্মনা কাম ক্ৰোধ ৰব তাত এই নৰকলৈ যাবৰ বাবে তিনিখন দুৱাৰ আছে সেইকেইখন হ'ল কাম ক্ৰোধ আৰু লোহ প্ৰতিজন ব্যক্তিয়ে এই তিনিটা বৰ্জন কৰিব লাগে কাৰণ ইহঁতে আত্মাৰ অধুগতি ঘটায় আখৰিক জীৱন কিভাৱে আৰম্ভ হয় তাৰ বিৱৰণ ইয়াত দিয়া হৈছে মানুহে প্ৰথমে কামনাৰ তৃপ্তি বিচাৰে যেতিয়া তাক নাপায় তেতিয়া ক্ৰোধ আৰু লো জাগি উঠে যিজন সুস্থ মনৰ মানুহে আখৰিত জীৱন এটালৈ অধপতিত হোৱা নিবিচাৰে তেওঁ এই তিনিটা শত্ৰুক বৰ্জন কৰিব লাগে এই তিনি শত্ৰুৱে এনেভাৱে জীৱৰ আত্মাটোক মাৰি পেলায় যে তাৰ জৰ বন্ধনৰ পৰা মুক্তি লাভ কৰাৰ কোনো সম্ভাৱনাই নোহোৱা হয় এইমুক্ত কৌন্তেয়মদাৰে শ্ৰেয়েয় যিজন মানুহে নৰকলৈ যোৱাৰ এই তিনিখনৰ দুৱাৰৰ পৰা হাত সাৰিব পাৰিছে তেওঁ আত্ম উপলব্ধিৰ বাবে অনুকূল কামবিলাকৰ অনুষ্ঠান কৰে আৰু এইদৰে ক্ৰমে ক্ৰমে উত্তম গতি লাভ কৰে শাস্ত্ৰ বিধিম উৎসে কাম কাৰিম অতি ন সুখাম যিজনে শাস্ত্ৰ বিধি বিধান বৰ্জন কৰি মই মতীয়া ভাৱেই সকলো কাম কৰি ফুৰে তেওঁ সিদ্ধিও লাভ নকৰে সুখো লাভ নকৰে আৰু পৰম লক্ষ্যটো বৈ উপনীত হব নোৱাৰে তাত শাস্ত্ৰম প্ৰমাণতে অৱস্থিত জ্ঞাতাশাস্ত্ৰ বিধান কৰ্মম কাৰ্তম ইহাচি গতিকে কৰ্তব্য আৰু অকৰ্তব্য নিৰ্ধাৰণ কৰিবৰ বাবে শাস্ত্ৰই একমাত্ৰ প্ৰমাণ সেই শাস্ত্ৰৰ বিধি নিষেধসমূহ জানি লৈ কৰ্ম কৰা উচিত যাতে ক্ৰমান্বয়ে পাৰমাৰ্থিক উন্নতি লাভ কৰিব পৰা যায় এইদৰে এই অধ্য়ৰ সমাপ্তি হল